নমস্কার, গুড মর্নিং সকলোকে। অসম বন বিভাগৰ আহিছে এডমিট কাৰ্ড সম্পৰ্কীয় সুখবৰ, কিন্তু টাইমে নিদিলে ৰানিং প্ৰেক্টিছ কৰিবলৈ, সেয়ে দুঃখিত। কাৰণ 13 ফেব্ৰুৱাৰীৰ পৰা PST আৰু PET ষ্টাৰ্ট হ'ব। ফৰেষ্টাৰ 1, ফৰেষ্ট গাৰ্ড আৰু আছাম ফৰেষ্ট প্ৰটেকশ্যন ফৰ্চৰ অৰ্থাৎ BA, BCOM, BSc বা 10th 12th যিখিনি বন্ধু বান্ধৱীয়ে এপ্লাই কৰিছিলে, আপোনালোকৰ 13 ফেব্ৰুৱাৰীৰ পৰা PST আৰু PET। তো এডমিট কাৰ্ড আপোনালোকে 9 ফেব্ৰুৱাৰীৰ পৰা ডাউনলোড কৰিব পাৰিব। তো আপোনালোকে চাব পাৰে বন্ধু বান্ধৱীসকল, 264 ফৰেষ্টাৰ গ্ৰেড 1, 1226টা ফৰেষ্ট গাৰ্ড আৰু 981টা AFPF কনষ্টেবল পদৰ, আনহাতে 37টা যি ড্ৰাইভাৰ কনষ্টেবল পদ আছিলে আৰু 142টা যি ড্ৰাইভাৰ ভেকেঞ্চি আছিলে, এই সকলোখিনি ভেকেঞ্চিৰ আপোনালোকৰ PET অৰ্থাৎ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আপোনালোকৰ অনুষ্ঠিত হ'ব 13 ফেব্ৰুৱাৰীৰ পৰা। চাই লওক, স্পষ্টকৈ লিখি দিছে 13 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব। আনহাতে আপোনালোকে এডমিট কাৰ্ডসমূহ 9 ফেব্ৰুৱাৰীৰ পৰা ডাউনলোড কৰিব পাৰিব। আপোনালোকক এক কথাত, ৰানিং প্ৰেক্টিছ কৰিবলৈ সময়ে নিদিলে 3200 মিটাৰ ল'ৰাৰ ৰানিং হ'ব আৰু 1600 মিটাৰ ছোৱালীসকলৰ ৰানিং হ'ব। তো আপোনালোকে 9 ফেব্ৰুৱাৰীত এডমিট কাৰ্ড ডাউনলোডেই কৰিব পাৰিব, একেবাৰে সময় নিদিলে ৰানিং প্ৰেক্টিছ, লং জাম্প প্ৰেক্টিছৰ বাবে। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু প্ৰেক্টিছ কৰি আছিলেনে বহুদিনৰ পৰা? আপোনালোকে বাৰু পাছ কৰিব পাৰিবনে কমেণ্ট কৰি জনাওক। আৰু 9 ফেব্ৰুৱাৰীতে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ মই আপোনালোকক পুনৰ এটা ভিডিঅ' আগবঢ়াই দিম। আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।